প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালো। আজি আপোনালোকৰ কাৰণে বেন্টো কেক বা মিনি লাঞ্চ বক্স কেকৰ ৰেচিপি এটা লৈ আহিছো। আশা কৰো আপোনালোকে ৰেচিপিটো ভাল পাব। স্টেপ বাই স্টেপ সকলোখিনি দেখুৱাই গৈছো। ভিডিঅ'টো শেষৰলৈকে চাই থাকিব। আহকচোন তেনেহলে বেছি দেৰি নকৰো আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়ো। কেকটো যেহেতু খুবেই সৰু হয় সেইবাবে আমাক বাটিটো এটা সৰু বাটি এটাৰ প্ৰয়োজন হ'ব। বেন্টো কেকৰ বাটি সহজতে কেক মেটেৰিয়েলছ পোৱা দোকানত কিনিবলৈ পোৱা যায়, কিন্তু যদি আপোনাৰ ঘৰত এনে ধৰণৰ ষ্টিলৰ ফ্লেট বাটি আছে তেনেহলে তেনে ধৰণৰ বাটিটো বেন্টো কেক তৈয়াৰ কৰিব পাৰিব। বাটিটো 3 ইঞ্চি মানৰ হ'ব। মন কৰিছে বৰ বেছি ডাঙৰ নহয়। প্ৰথমতে বাটিটোত এনেদৰে ৰিফাইন্ড অইল সানি লৈছো, পিছত যাতে কেকটো সহজতে ওলাই আহে। তাৰ পিছতে এখন বাটাৰ পেপাৰ বাটিটোৰ সাইজত কাটি লৈ ইয়াতে পাতি দিছো। এয়া আমাৰ কেক টিনটো ৰেডি হৈ গ'ল। এতিয়া আমি কেকৰ মিশ্ৰণখিনি তৈয়াৰ কৰি লম। তাৰ বাবে এটা শুকান ডাঙৰ বাটি লৈছো আৰু তাতে ৰুম টেম্পাৰেচাৰত থকা এটা কণী ভাঙি লৈছো। যদি কণীবিলাক আপোনালোকে ফ্ৰিজত ৰাখে তেতিয়াহলে কেকৰ বেটাৰ বনোৱাৰ আধা ঘণ্টা মানৰ আগতে ফ্ৰিজৰ পৰা উলিয়াই ৰাখিব। তাৰ পিছতে এতিয়া ইলেক্ট্ৰিক ব্লেন্ডাৰৰ সহায়ত ভালদৰে বিট কৰি লম। হাই স্পিডতে 2 মিনিট মানৰ কাৰণে ফেটি লৈছো। অকমান যেতিয়া কালাৰটো চেঞ্জ হৈ যাব লগতে অলপমান ফুলি অহাৰ দৰে হয় হিমানখিনিলৈকে আপোনালোকে ফেটি ল'ব। 2-3 মিনিট মান ফেটি থকাৰ পিছতে এনে ধৰণৰ বগা নিচিনা হৈ যাব আৰু ফুলি অহাৰ দৰে হয় হিমানখিনিলৈকে আপোনালোকে ফেটি ল'ব। ইয়া ডিমটো ভালকৈ ফেটি লোৱা হৈ গ'ল। এতিয়া মই ইয়াতে যোগ কৰিছো পিচি লোৱা চেনি 1 কাপৰ 4/4 অংশ। লগতে দিছো হাফ টিস্পুন ভেনিলা এসেন্স। ব্লেন্ডাৰ সুইচটো অফ কৰি এনেদৰে প্ৰথমতে মিক্স কৰি ল'ব যাতে চেনিখিনি গালে উৰি নাহে। তাৰ পিছতে মিডিয়াম স্পীডত আকৌ 1-2 মিনিট মানৰ কাৰণে ফেটি ল'ব চেনিখিনি মিক্স হৈ যোৱালৈকে। এয়া মোৰ ভালদৰে ফেটি লোৱা হৈ গ'ল। দেখিছে ইয়াৰ কনসিস্টেন্সিটো এনেকুৱা ধৰণৰ হৈ পৰে। এতিয়া আমি ইয়াতে যোগ কৰিম ৰিফাইন্ড অইল। ডাঙৰ চামুচেৰে 1 চামুচ অৰ্থাৎ 1 টেবুল স্পুন আমি ইয়াতে ৰিফাইন্ড অইল ব্যৱহাৰ কৰিছো। আপোনালোকে ইয়াতে গলাই লোৱা বাটাৰো ব্যৱহাৰ কৰিব পাৰে। এতিয়া একেবাৰে কম স্পীডত কেই সেকেন্ড মানৰ কাৰণে ফেটি লম। এয়া মোৰ ভালদৰে ফেটি লোৱা হৈ গ'ল। এতিয়া ব্লেন্ডাৰ সুইচটো অফ কৰি লৈছো। তাৰ পিছতে এতিয়া আমি ইয়াত যোগ কৰিব লাগিব শুকান সামগ্ৰীখিনি, আৰু শুকান সামগ্ৰী যোগ কৰাৰ পাছত বেছি জোৰেৰে আমি ফেটিব নোৱাৰো, সেইবাবে ব্লেন্ডাৰ হুইস্ক কিডাল খুলি পেলাই আঁতৰাই থব। এতিয়া ইয়াতে এখন চেকনি পাতি লৈছো আৰু তাতে দি দিছো 1 কাপৰ 4/4 অংশ ময়দা। লগতে দিছো হাফ টিস্পুন বেকিং পাউডাৰ। সামান্য পৰিমাণৰ নিমখ দিছো টেষ্টটো বেলেন্স হ'বৰ বাবে। এতিয়া গুটেইখিনি ভালদৰে চালি লম। মন কৰিছে পৰিমাণবিলাক খুব কমকে ব্যৱহাৰ কৰা হয় যিহেতু কেকটো যথেষ্ট সৰু হয়। শুকান সামগ্ৰীখিনি যোগ কৰাৰ পিছত এতিয়া চেপেটা হেতা এখনৰ সহায়েৰে এইদৰে একেটা ডাইৰেকশ্যনতে খুব লাহে লাহে গুটেইখিনি মিলাই পেলাব। যেতিয়া ময়দাখিনি ভালদৰে মিক্স হৈ যাব তাৰ পিছত আৰু মিলাই থাকিব নালাগে, কাৰণ অভাৰ মিক্স হৈ গ'লেও কেকবোৰ কেতিয়াবা বেয়া হয়। সেই কথাটো আপোনালোকে মন কৰিব। এইখিনি অৱস্থাত বেছি জোৰকে নেফেটিব, এনেদৰে লাহে লাহে একেটা ডাইৰেকশ্যনতে গুটেইখিনি মিলাই পেলাব। এয়া মোৰ ভালদৰে মিলাই লোৱা হৈ গ'ল। দেখিছে জোখটো এবাৰ দেখুৱাই দিছো। এনে ধৰণৰ হ'ব লাগিব। খুব বেছি পাতলো নহয় আৰু একেবাৰে ডাঠো নহয়। এইদৰে দি দিলে ৰিবনডালৰ নিচিনাকৈ পৰিব লাগে। যদি অলপ বেছি ডাঠ যেন হৈ থাকে তেতিয়া আপোনালোকে ইয়াতে এচামুচমান গাখীৰো যোগ কৰিব পাৰে। এতিয়া মই গোটেই মিশ্ৰণখিনি এয়া বাটিটোলৈ দি লৈছো। অকণমান বাটিটো এইদৰে লৰাই দিব যাতে ভিতৰত থকা এয়াৰ বাবলছখিনি ওলাই আহে। আৰু মন কৰিছে মিশ্ৰণখিনি বাটিটোৰ আধালৈকেহে দিব, তাতকৈ বেছিকৈ নিদিব, কাৰণ পিছত ফুলি আহি পৰি যাব পাৰে। এয়া এতিয়া আমি বেক কৰি ল'ম। অভেনতো বেক কৰিব পাৰে বা এইদৰে কেৰাহীত বেক কৰিবও পাৰে। কেৰাহীখনত ষ্টেণ্ড এডাল পাতি ঢাকন লগাই মিডিয়াম জুইত গৰম হ'বলৈ দি থৈছিলোঁ। এতিয়া কেৰাহীখন গৰম হৈ আছে আৰু সাৱধানে বাটিটো দি দিলোঁ। লগে লগে ঢাকনিখন লগাই দিব আৰু গেছৰ ফ্লেমটো কমাই দিব। এতিয়া কম জুইতে কেকটো বেক হ'বলৈ দিব। খুব কম সময়তে হৈ যায়।
20-25 মিনিট মানতে কেকটো ৰেডি হৈ যাব এয়া মই 20 মিনিটৰ পিছত ঢাকন খুলি চাইছো দেখিছে কেকটো ধুনিয়াকৈ ফুলি আহিল আৰু ভালদৰে সিজিলে এনেদৰে মাজত হলা নাই বা চুৰি এখন সুমুৱাই চাব যদিহে কেঁচা মিশ্ৰণ লাগি নাহে তেতিয়া গম পাব যে ভালদৰে সিজিল আৰু যদি কেঁচা মিশ্ৰণ লাগি আহিছে আৰু 5 মিনিট মান বেক হ'বলৈ দিব এতিয়া মই বাটিটো বাহিৰলৈ উলিয়াই থৈ অলপ ঠাণ্ডা হ'বলৈ দিছো তাৰ পিছতে কেকটো বাটিটোৰ পৰা উলিয়াই লম আৰু আইচিং কৰাৰ আগত সম্পূৰ্ণকৈ ঠাণ্ডা কৰি ল'ব তাৰ পিছতহে আইচিং কৰিব এতিয়া ক্ৰীমখিনি কেনেদৰে বিট কৰিম সেয়া আপোনালোকক দেখুৱাইছো ক্ৰীম বিট কৰিবৰ বাবে এটা শুকান ডাঙৰ বাটি ল'ব আৰু তাতে ক্ৰীমখিনি উলিয়াই ল'ব ইয়াত মই ডিলাইটৰ হুইপিং ক্ৰীমটো ব্যৱহাৰ কৰিছো আপোনালোকে যিকোনো ব্ৰ্যাণ্ডৰ হুইপিং ক্ৰীম ল'ব পাৰে এয়া ক্ৰীম মই হাফ কাপ ললো যদি ডিজাইন বেছিকৈ দিয়ে অকনমান বেছিকৈও ল'ব পাৰে কিন্তু হাফ কাপেৰে বেণ্টো কেক ধুনিয়াকৈ হৈ যায় এতিয়া ক্ৰীমখিনি মন কৰিছে লিকুইড ফৰ্মত আছে বিট কৰাৰ সময়ত ক্ৰীমখিনি এনেকুৱা ধৰণৰ হৈ থাকিব লাগে আমি যেহেতু ক্ৰীমখিনি ষ্ট'ৰ কৰোতে আইচ বক্সত ৰাখো ক্ৰীমটো আইচ হৈ থাকে এই ধৰণৰ হ'বলৈ হলে আপোনালোকে নৰমাল ফ্ৰিজলৈ আনি ৰাখিব কেকটো বনোৱাৰ 5 ঘণ্টা মানৰ আগত তেতিয়া এনে ধৰণৰ হৈ পৰিব কিন্তু বাহিৰত আনি গলিবলৈ নিদিব যেহেতু বাহিৰত যদি ক্ৰীমটো আমি ৰাখি দিও তেতিয়াহলে গৰম হৈ যাব আৰু ক্ৰীম গৰম হৈ যোৱাৰ পিছত ভালদৰে বিট নহব এতিয়া ব্লেন্ডাৰৰ সুইচটো অন কৰি মই বিট কৰি আছো প্ৰথমতে মিডিয়াম স্পিডত বিট কৰিছো 1 মিনিট মান যদি কেনেবাকে আইচ ক্ৰিষ্টেল আছে তেতিয়া ভাগি যাব তাৰ পিছতে স্পিডটো হাই কৰি দিব আৰু হাই স্পিডত ষ্টিফ পিক অহালৈকে ক্ৰীমখিনি ভালকৈ বিট কৰি ল'ব আৰু বিট কৰোতে একেটা ডাইৰেকচনতে ব্লেন্ডাৰডাল ঘূৰাই থাকিব ক্ৰীম কিমান বিট কৰিছে হেতু ওপৰটো নিৰ্ভৰ কৰে সময়টো কিমান লাগিব সেইবাবে সময়টো সঠিককৈ ক'ব পৰা নাযায় কিন্তু কোনটো জুখত ৰাখিব লাগিব মই আপোনালোকক দেখুৱাই দিম এয়া মন কৰিছে ক্ৰীমখিনি আগতকে কিমানখিনি ফুলি আহিছে ডাঠ হৈ আহিছে আৰু অকনমান প্যাটাৰ্ন বহিবলৈ লৈছে তাৰ মানে আমাৰ ক্ৰীমখিনি অলপ বিট হৈ গল এতিয়া আমি চেক কৰি লম হৈছে নে নাই এনেদৰে টানি চাব যদি অকনমান টানি টানি ধৰা নিচিনা হয় আৰু এই ধৰণৰ ষ্টিফ পিক এটা আহে জুং এটা নিচিনা হ'ব আৰু এই জুংটো আপোনালোকে যিমান লৰাই দিলেও লৰি নাযায় বা পৰি নাযায় তেতিয়াই গম পাব যে ক্ৰীমখিনি ভালদৰে বিট কৰি লোৱা হৈ গল আইচিং কৰিবৰ বাবে এটো জুখৰ ৰাখিলেই হ'ব ইয়াতকৈ আৰু ডাঠ কৰিব নালাগে বা ইয়াতকৈ পাতল হৈ থাকিলেও আইচিং কৰিব নোৱাৰিব এয়া মই বাটিটো উল্টা কৰিও দেখুৱাই দিছো দেখিছে ক্ৰীমখিনি কিন্তু এতিয়া পৰি নাযায় যেহেতু এখিনি ভালদৰে বিট কৰি লোৱা হ'ল এতিয়া আমি কেকটো আইচিং কৰি লম আৰু এই ক্ৰীমখিনি যদি বহুত দেৰি বাহিৰতে থৈ দিয়ে বা কেকটো আইচিং কৰোতে আপোনাৰ বহুত সময় লাগিছে তেতিয়াও কিন্তু গলি যায় গৰম দিনেই হোক বা ঠাণ্ডা দিনেই হোক সেই কাৰণে অলপ সোনকালে কাম কৰিবলৈ চাব আৰু তেতিয়াহে সোনকালে কাম কৰিব পাৰিব আইচিং কৰিব পাৰিব যেতিয়া আপুনি ভালকে প্ৰেক্টিস কৰিব যিমানে প্ৰেক্টিস কৰিব সিমানেই হাতখন ফাষ্ট চলিব এতিয়া মই কেকটো ঠাণ্ডা হোৱাৰ পাছত এয়া বাটিটোৰ পৰা উলিয়াই ললো বাটাৰ পেপাৰখনো আঁতৰাই লৈছো মন কৰিছে কিমান কোমল হৈছে আৰু এতিয়া এই কেকটো মই ভাগ কৰি লম আপোনালোকে তিনটা ভাগও কৰিব পাৰে মই ইয়াত দুটা ভাগ কৰিছো এয়া ব্ৰেড নাইফ এখনৰ সহায়ত কেকটো এতিয়া মই কাটি লৈছো মন কৰিছে এটা হাতে অকনমান ওপৰত প্ৰেসাৰ দি লৈছো তেতিয়া সহজতে কাটিব পাৰি বা আপোনালোকে ৰছী এডালৰ সহায়তো ধুনিয়াকৈ লেয়াৰখিনি কৰিব পাৰিব যিমান পাৰি সমানত কাটিবলৈ চাব যাতে পিছত কেকটো কটা পিছত ধুনিয়াকৈ পিছত লেয়াৰ বিলাক ওলাই থাকে ক্ৰীম আৰু কেকৰ তেতিয়া দেখিবলৈ ভাল হয় কেকৰ আইচিংটো আপোনালোকে ডাইৰেক্ট টাৰ্ণ টেবুলতো কৰিব পাৰে বা প্ৰথমতে এখন এনে ধৰণৰ কেক বোৰ্ড পাতি ল'ব তাৰ পিছতে এয়া এটা লেয়াৰ দি লৈ ওপৰত অলপমান সুগাৰ সিৰাপ লগাই দিব 2 চামুচ 3 চামুচ মান সুগাৰ সিৰাপৰ কাৰণে চেনিগুৰিত অকনমান পানী মিলাই ললে হ'ব আৰু এতিয়া এয়া স্পেচুলাৰ খনেৰে অকনমান ক্ৰীম দি লৈছো তাৰ পিছতে এদৰে পেলেট নাইফৰ সহায়ত স্প্ৰেড কৰি দিছো পেলেট নাইফখনে এটা হাতে লেফট ৰাইট কৰি থাকিব আৰু এখন হাতে টাৰ্ণ টেবুলখন ঘূৰাই থাকিব আৰু এইদৰে সহজতে স্প্ৰেড কৰিব পাৰিব তাৰ পিছতে ওপৰত অকনমান ষ্ট্ৰবেৰী ক্ৰাছ দিছো এই ক্ৰাছ বিলাক আপোনালোকে কেক মেটেৰিয়েলছ পৰা দোকানতে কিনিবলৈ পাব বা অনলাইনো কিনিবলৈ পাব পেলেট নাইফৰ সহায়ত ষ্ট্ৰবেৰী ক্ৰাছখিনিও স্প্ৰেড কৰি ললো এতিয়া কেকৰ আনটো ভাগ ইয়াৰ ওপৰত দি দিছো সমানত দিবলৈ চাব আৰু অকনমান প্ৰেছ কৰি দিব লাহেকৈ এতিয়া সাইডৰ যিখিনি ক্ৰীম ইয়া উলাই আছে সেইখিনি এনেদৰে সমান কৰি লৈছো এক্সট্ৰা যিখিনি ক্ৰীম লাগি আহে সেইখিনি আঁতৰাই ল'ব আৰু নাইফখন সাফা কৰি ল'ব
ইয়াত যাতে কেকৰ ক্ৰাম্পছবিলাক লাগি নাথাকে সেইটো মন কৰিব কাৰণ ক্ৰীমত মিক্স হৈ গ'লে পিছত আইচিং কৰোঁতে অসুবিধা হয় বা দেখিবলৈও ভাল নালাগে পুনৰ সুগাৰ সিৰাপ লগাই লৈ এয়া ক্ৰীম দি লৈছোঁ আৰু পেলেট নাইফৰ সহায়ত এইদৰে স্প্ৰেড কৰি লৈছোঁ ওপৰখিনিত ক্ৰীম লগোৱা হৈ গ'ল এতিয়া আমি সাইডৰখিনিত লগাই ল'ম এইদৰে নাইফখনেৰে অলপ অলপকৈ ক্ৰীম লৈ সাইডত লগাই যাব আৰু যেতিয়া সম্পূৰ্ণকৈ লগাই হ'ব তাৰ পিছত একেটা ফালে ঘূৰাই দিব আৰু এক্সট্ৰা ক্ৰীমখিনি আঁতৰাই দিব পেলেট নাইফখন যদি আপোনালোকে এইদৰে বেছিকৈ ঘঁহাই থাকে তেতিয়াও কিন্তু ক্ৰীমখিনি গলি যায় সেইবাবে সেই কথাটো মন কৰিব প্ৰথমতে ক্ৰীমখিনি লগাই ল'ব তাৰ পাছতহে মিহি কৰিবলৈ চাব আৰু এয়া মন কৰিছে ক্ৰীমখিনি লগাই লোৱাৰ পাছত মই এখন স্কেপাৰৰ সহায়ত সাইডটো মিহি কৰি লৈছোঁ স্কেপাৰখন এটা পইণ্টত লগাই থ'ব কেকটোত আৰু এখন হাতে টাৰ্ণ টেবুলখন ঘূৰাই থাকিব যিখিনি এক্সট্ৰা ক্ৰীম আছে সেইখিনি লাগি আহিব আৰু সেই এক্সট্ৰা ক্ৰীমখিনি সাফা কৰি ল'ব তাৰপিছত পুনৰ আকৌ স্কেপাৰখন ব্যৱহাৰ কৰিব তেতিয়া কেকৰ ফিনিচিংটো ভাল হয় একেদৰে ওপৰখিনিও মই সমান কৰি ল'লোঁ যিখিনি এক্সট্ৰা ক্ৰীম ওলাই আছিলে সেয়া ভিতৰ ফাললৈ টানি টানি দিব আৰু পেলেট নাইফত যিখিনি ক্ৰীম লাগি আহে বাৰে বাৰে সাফা কৰি ল'ব কেকটোত একেবাৰে সিম্পল ডিজাইন এটা দিম তাৰ বাবে এয়া যিখিনি ক্ৰীম আছিলে তাতে অকণমান মই পিংক কালাৰ যোগ কৰিছোঁ পিংক লিকুইড ফুড কালাৰে দিছোঁ বা আপোনালোকে জেল ফুড কালাৰো ল'ব পাৰে এয়া কালাৰখিনি দিয়াৰ পিছত খুব ভালকৈ মিক্স কৰি লৈছোঁ তাৰপিছতে পাইপিং বেগত ভৰাই ল'ম আৰু নজলটো আপোনালোকে যিটো ডিজাইন দিব বিচাৰে সেইমতে নজল লৈ ল'ব ওপৰত এনেদৰে অকণমান ডিজাইন এটা দি দিছোঁ অকণমান ক্ৰীম এয়া লগাই লৈ এইদৰে পেটাৰ্ণ এটা বনাই দিছোঁ একেবাৰে সহজ হয় কেকৰ ডিজাইনটো দিবৰ বাবে মই ষ্টাৰ নজল এটা ব্যৱহাৰ কৰিছোঁ পাইপিং বেগটো আগটো অকণমান কাটি ল'ব তাৰপিছতে নজলটো এইদৰে ভৰাই লৈ যিখিনি আমি কালাৰ মিক্স কৰিছিলোঁ ক্ৰীম সেই ক্ৰীমখিনি বেগটোত ভৰাই লৈছোঁ তাৰপিছত নিজৰ মতে কেকৰ ডিজাইনটো দি ল'ব এয়া দেখিছে মই একেবাৰে সিম্পলকৈ দেখুৱাইছোঁ এইদৰে অকণমান প্ৰেছ কৰি দিলেই হৈ যায় প্ৰেছ কৰি ওপৰলৈ টানি দিব আৰু এই ধৰণৰ ষ্টাৰ নিচিনা হ'ব এনেকৈ মই কেকটো সজাইছোঁ আপোনালোকে নিজৰ ইচ্ছামতে কৰি ল'ব কেকটো ডিজাইন দি লোৱাৰ পিছত এতিয়া মই বেণ্টো বক্সটোলৈ কেকটো ভৰাই ল'ম এনেধৰণৰ বেণ্টো বক্স আপোনালোকে কেক মেটেৰিয়েলছৰ দোকানতো পাব বা অনলাইনো কিনিব পাৰে এখন বাটাৰ পেপাৰ লাগিব এই ধৰণে কাটি ল'ব এটা সাইজত বক্সত যাতে ধুনীয়াকৈ হৈ পৰে বৰ বেছি ডাঙৰো কৰিব নালাগে তাৰপিছতে পেলেট নাইফৰ সহায়েৰে এইদৰে কেকটো কেক বৰ্ডৰ পৰা উঠাই বাটাৰ পেপাৰখনলৈ দি ল'ব মাজত এনেকৈ পেলেট নাইফখন সুমুৱাই অকণমান ঘূৰাই দিব যাতে তলটো লুজ হৈ যায় তেতিয়া সহজতে উঠাব পাৰিব আৰু এনেদৰে বাটাৰ পেপাৰখনলৈ দি লৈ লাহেকৈ বক্সটোত ভৰাই দিব আৰু পিছৰ ডিজাইনখিনি আপোনালোকে এইখিনি সময়তো কৰিব পাৰিব ওপৰত দুটামান গোল্ডেন সুগাৰ বল দি সজাই দিছোঁ কেকটো আইচিং কৰাৰ পাছত সেট হ'বৰ বাবে 2 ঘণ্টামান ফ্ৰিজত ৰাখিব তাৰপিছতহে কাটিব আশা কৰোঁ আপোনালোকে ৰেচিপিটো ভাল পালে আমাৰ চেনেলত আগতেও কেইবাটাও আইচিং কেকৰ ৰেচিপি শ্বেয়াৰ কৰা আছে আপোনালোকে যদি সেইসমূহ চোৱা নাই চাই ল'ব যদি আপুনি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাই আছে সাবস্ক্ৰাইব কৰি ল'ব সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপুনি পাই থাকে আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ